নমস্কাৰ, ভিডিঅ'টো চাবলৈ আৰম্ভ কৰাৰ বাবে ধন্যবাদ। আৰু মোৰ লাষ্ট দুটা ভিডিঅ'ত আপোনালোকে খুব বেছি মৰম দিছে, তাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি মই আকৌ এটা নতুন টপিক আপোনালোকৰ মাজলৈ ডিছকাশ্যনৰ বাবে আনিছোঁ, আৰু সেইটো হৈছে দ্য কনচেপ্ট অফ নেচাৰ ভাৰ্চেছ নাৰ্চাৰ। আমি যি হওঁ বা যি আচৰণ কৰোঁ সেয়া আমাৰ জিনীয় বৈশিষ্ট্যৰ ফল নে আমাৰ ওপৰত থকা বাহ্যিক কাৰকৰ প্ৰভাৱ, সেইটোৱে হৈছে মূল বিতৰ্ক। নেচাৰ মানে হৈছে কিছুমান জন্মগত গুণাগুণ, যেনে আমাৰ শাৰীৰিক বৈশিষ্ট্য, ফিজিকেল ট্ৰেইটছ, যেনে আমাৰ চুলিৰ কালাৰ, আমাৰ চকুৰ আকাৰ, আমাৰ হাইট, এইবিলাক বুজায়। ঠিক তেনেদৰে ইণ্টেলিজেঞ্চ বা বুদ্ধিমত্তা, পাৰ্চনেলিটি ফাউণ্ডেশ্যন বা কিছুমান জেনেটিক ডিজিজো ইয়াত আহি পৰে। ছাৰ ফ্ৰেন্সিছ গেলটনৰ মতে ইণ্টেলিজেঞ্চ বা কাৰ্যদক্ষতা সেইটো হৈছে সম্পূৰ্ণ হেৰিডেটেৰী, আৰু তেওঁৱে আমাৰ যিটো নেচাৰ ভাৰ্চেছ নাৰ্চাৰৰ যিটো কনচেপ্ট তেখেতে আগবঢ়াইছিল, আৰু তেওঁ সম্পূৰ্ণৰূপে নেচাৰক তেওঁ পৃষ্ঠপোষকতা কৰিছিল। অন্যহাতে নাৰ্চাৰ মানে হৈছে আমাৰ জন্মৰ পাছত আমাৰ ওপৰত থকা সকলো বাহ্যিক কাৰকৰ প্ৰভাৱ, যেনে পৰিৱেশ, এডুকেশ্যন, ছ'চিয়েল ইণ্টাৰেকশ্যনছ, আৰু মষ্ট ইম্পৰ্টেণ্ট আমাৰ লাইফৰ এক্সপিৰিয়েঞ্চেছবিলাক। ফিলচফাৰ জন লকাৰ মতে মানুহৰ মগজটো হৈছে সম্পূৰ্ণ এখন খালী ফলক, যিটো সম্পূৰ্ণৰূপে গঢ় লৈ উঠে মানুহৰ নিজৰ এক্সপিৰিয়েঞ্চ আৰু লাৰ্ণিঙৰ ওপৰত বেছ কৰি। একেদৰে এলবাৰ্ট বেণ্ডিউৰাই তেখেতৰ থিয়ৰী অফ ছ'চিয়েল লাৰ্ণিঙত ছ'চিয়েল কনটেক্সট আৰু এনভাইৰনমেণ্টৰ দ্বাৰা এজন শিশুৰ বিহেভিয়াৰ কেনেদৰে প্ৰভাৱিত হয় তাৰ সুন্দৰ এটা পৰ্যালোচনা তেখেতে কৰিছে। কিন্তু ভালকৈ যদি আমি চালি জাৰি চাওঁ তেনেহ'লে এইটো দেখা পোৱা যায় যে দুয়োটা পক্ষই খুবেই জৰুৰী, দুয়োটা যেন একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি। গতিকে নেচাৰ আৰু নাৰ্চাৰ দুয়োটা বস্তু আমি আইচলেটেড হৈ নাচাই যদিহে আমি এটা ইণ্টাৰেকশ্যনিষ্ট পাৰ্চপেক্টিভৰ পৰা চাওঁ, তেনেহ'লে ই বেছি ফলপ্ৰসূ হ'ব বুলি মই ভাবোঁ। কাৰণ জেনেটিক্সে এটা ব্লু প্ৰিণ্ট প্ৰভাইড কৰে, আৰু আমাৰ বাহ্যিক কাৰকসমূহে সেই ব্লু প্ৰিণ্টটোক এটা সঠিক শ্বেপ দিয়াত সহায় কৰে। উদাহৰণস্বৰূপে এজন শিশুৰ জন্মৰ পৰা হয়তো সংগীতৰ প্ৰতি তেখেতৰ ধাউতিটো বেছি থাকিব পাৰে, কিন্তু আমি যদি তেখেতক সংগীত চৰ্চা কৰিবৰ কাৰণে এখন উপযুক্ত পৰিৱেশৰ আমি যদি যোগাৰ কৰি নিদিওঁ তেনেহ'লে হয়তো সেই শিশুজনে ডাঙৰ হৈ এজন ভাল সংগীতজ্ঞ হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব নোৱাৰিব।